ৰাতিপুৱা অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা ৰচিত এটা কবিতাকে আছিলে। যিহেতুকে আমি ভূপেন্দাৰ গান শুনি ডাঙৰ হ'লোঁ, ভূপেন্দা আমাৰ দেহৰ ৰন্ধে ৰন্ধে সোমাই আছে, গতিকে মই ভূপেন্দাৰ এটা কবিতা আৰম্ভ কৰি আগবাঢ়িম। প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে মোক, তোমাৰ প্ৰাপ্য কি কোৱা? মনৰ দুৱাৰ মেলি নিৰ্ভীকভাৱে ক'লো, তোমাৰ শক্তিখিনি দিয়া। বজ্ৰৰ গৰ্জনে বদ্ধ জাৰি কৰে, তোমাৰ কাম্য কি কোৱা? মই ক'লো বজ্ৰত তোমাৰ শক্তিশালী উদাত্ত কণ্ঠ দি দিয়া। এদিন আকাশে ক'লে, জনৈক গীতিকাৰে অকণি আকাশ দেখো মাগে, তুমি কিয় বাৰু কম্পিত কণ্ঠেৰে মাগিছা সৰ্বাকাশ সত্তা? মই ক'লো তুমি এইটো কৈছিলা ৰাতিপুৱা যিমানে বিলাই দিবা কিমানে মহান হবা, তাৰে নাম সঁচা উদাৰতা। সেয়েহে আকাশ, তুমি দিব যদি খুজিছা এই সংকীৰ্ণতাইৰ দিয়া অৱদান ৰূপে তোমাৰ পূৰ্ণ বিশালতা, দিয়া যদি আজিয়েই দিয়া। মহাকাশে দিয়ে মোক বিশাল দৃষ্টি আৰু ধুমুহাই প্ৰচণ্ড শক্তি, বজ্ৰই দিলে মোক উদাত্ত কণ্ঠ আৰু দিলে সাহসৰ যুক্তি। বজ্ৰৰ কণ্ঠেৰে ধুমুহাৰ শক্তিৰে গীত গাই কপাম দিগন্ত, দানৱৰ সমাজতো গাম মানৱৰেগী কলিজাৰ সঁচাকৈ সিদ্ধ। মুমূৰ্ষ মানৱক জীৱনৰ বিদ্যুৎ কিঞ্চিত যদি দিব পাৰো, আকাশ ধুমুহা আৰু বজ্ৰ তাৰ বাবে শতবাৰ প্ৰণিপাত কৰোঁ, শতবাৰ প্ৰণিপাত কৰোঁ। জুবিন গাৰ্গ। ইয়াৰ পিছৰটো, মোৰ বুকুৰ শেৱালিবোৰ ফুলিব দিয়া, তোমাৰ আবেগৰ স্নিগ্ধ চকু শেৱালিবোৰ সৰিব দিয়া, তোমাৰ চেঁচা নিয়ৰৰ ঘাঁহনি গছকি গছকি যোৱা আৰু বাৰে বাৰে উলিয়াব দিয়া মোৰ প্ৰেমৰ ৰক্ত বীজ ৰূপ। মোৰ তেজ সলনি নহয়, নহয় মোৰ ৰূপ, নহয় মোৰ প্ৰেম নাইবা কবিতা, মাথো বহৰিবৰ মৰহিব নিদিবা মোৰ হৃদয়ৰ শেৱালিবোৰ, অলপ দিনৰ বাবে বন্ধ কৰি দিয়া ৰ'দবোৰ। মই জোনাকত ফুলিব খোজো। এটা ভূপেন হাজৰিকাৰ কবিতা, এটা জুবিন গাৰ্গৰ কবিতা আৰু শেষত মই এটা প্ৰেমৰ কবিতা, কবি মণি কুন্তলা ভট্টাচাৰ্যৰ ৰচিত কবিতা ভাল পোৱা। এতিয়াও যদি ৰৈ যায় উশাহ তেওঁৰ নামত, এতিয়াও যদি নামটোৰ আখৰত ৰৈ যায় চকু, এতিয়াও যদি ক'বলৈ মন যায় বাকী থকা কথাবোৰ, এতিয়াও যদি তেওঁৰ কথাই আলোকিত কৰে, এতিয়াও যদি তেওঁৰ ঠিকনাই হাত বাউল দিয়ে, এতিয়াও যদি তেওঁৰ সুগন্ধিৰে বহে বতাহ, তেন্তে সেয়া তোমাৰ যৌৱনৰ বুৰঞ্জী নহয়, নহয় স্মৃতি, সেয়া তোমাৰ অম্লান ভাল পোৱা, যি আজিও ৰাখিছে তোমাক তুমি কৰি, শুভ্ৰ বাৰ্ধক্যবোৰ ৰাখিছে সেউজ কৰি। এই আশ্চৰ্যৰ প্ৰতি এই বিদিত হোৱা, নিৰ্ভীক হোৱা, নিশ্চিত হোৱা, কোনো ধুমুহাই লুবাব নোৱাৰে তোমাৰ বন্তি। এই শেষৰ কবিতাটো সত্যেন্দ্ৰ। থেংক ইউ।